নিশেষ হৈ গ'ল এটা অঞ্চলৰ বহুকেইখন ঘৰ দুগৰাকী মহিলাৰ থিতাতে মৃত্যু হ'ল মহিলা দুগৰাকীৰ নাম হৈছে সুমিতা ৰাভা আৰু দৈবকী হালৈ এই মহিলা দুগৰাকীৰ মৃত্যু হোৱাৰ লগতে 20টাৰো অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে কাৰোবাৰ যদি বিলাসী বাহন বোকাত পোত গৈছে কাৰোবাৰ আকৌ বিলাসী বাহন ভাঙি চুৰমাৰ হৈছে ইডালৰ পিছত সিডাল গছ আহি বাগৰি পৰিছে বাসগৃহৰ ওপৰত ইখনৰ পিছত সিখন দেৱাল খহি পৰিছে কাৰণ পাইপলাইনত ফুটা হৈছে পাইপলাইন ফাটিছে আৰু পাইপলাইন ফাটি এতিয়া সমগ্র অঞ্চল ক্ষতিগ্রস্ত হৈছে আৰু এই ঘটনা সংঘটিত হৈছে খাৰগুলিত লৈ এই হবিস্তাৰ এই খবৰ ভয়ংকৰ খবৰ এই মুহূৰ্তৰ ডাঙৰ খবৰ মহানগৰীৰ খাৰগুলিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ খাৰগুলিত কিছু মুহূৰ্ত পূৰ্বে জাইকাৰ পানীৰ পাইপ ফুটি দুগৰাকী মহিলাৰ মৃত্যু হৈছে জাইকাৰ পানীৰ পাইপ ফুটি দুগৰাকী মহিলাৰ মৃত্যু হৈছে মৃত মহিলা দুগৰাকীৰ নাম সুমিতা ৰাভা আৰু দৈবকী হালৈ বুলি জানিব পৰা গৈছে পানীৰ ফুটে উটুৱাই লৈ যায় কেইবাখনো বাহন মটৰ চাইকেল অতি ভয়ংকৰ আছিল এই দৃশ্য প্ৰায় 20টা পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে 20টা পৰিয়ালৰ ঘৰ তথা বিলাসী বাহন পৰ্যন্ত উটি গৈছে বিস্তৰ ক্ষতি সাধন হয় অঞ্চলটোৰ কেইবাটাও বাসগৃহৰ দেৱাল পৰ্যন্ত ভাঙি গৈছে আৰু জিকাৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এই ভয়ংকৰ ঘটনা হোৱা বুলি একাংশই মত প্ৰকাশ কৰিছে য'তে ত'তে পানীৰ পাইপ ফুটাৰ নামত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খন্দা হৈছে বছৰৰ পিছত বছৰ ধৰি সম্পূৰ্ণ নহ'ল পানী যোগান আঁচনি আৰু তাৰ পিছতে মহানগৰীত আজি ভয়ংকৰ ঘটনা আজিও মহানগৰবাসীয়ে লাভ কৰা নাই বিশুদ্ধ খোৱা পানী আৰু সেই সময়ত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহানগৰীৰ খাৰগুলিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে জাইকাৰ পানীৰ পাইপ ফাটি যোৱাৰ ফলত দুগৰাকী মহিলাৰ মৃত্যু হৈছে মৃত মহিলা দুগৰাকীৰ নাম হৈছে দৈ সুমিতা ৰাভা আৰু দৈবকী হালৈ একেটা সময়ত 20টা পৰিয়ালৰ বাসগৃহ পৰ্যন্ত ভাঙি চুৰমাৰ হৈছে বৃহৎ বৃহৎ দেৱাল ভাঙি পৰিছে আৰু অতি ভয়ংকৰ ঘটনাটো হৈছে একাংশ লোকৰ ঘৰ যদিও ভাঙি পৰা নাই কিন্তু তেওঁলোকৰ ঘৰ যিহেতু পাহাৰৰ ওপৰত পাহাৰৰ মাটি পৰ্যন্ত খহি গৈছে গতিকে তেওঁলোকৰ ঘৰ আৰু তেওঁলোকৰ পৰিয়ালক লৈ এতিয়া ডাঙৰ প্ৰশ্নবোধকৰ সৃষ্টি হৈছে আমাৰ সাংবাদিক অভিজিত আচাৰ্য কিছু মুহূৰ্ত পূৰ্বে এই ঠাইত গৈ উপস্থিত হৈছিল তেওঁ কিছু দৃশ্যাৱলী সংগ্ৰহ কৰিছিল আমি সেই দৃশ্যসমূহ আপোনালোকক দেখুৱাব বিচাৰিছোঁ অতি ভয়ংকৰ আছিল এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ জাইকাৰ পানীৰ পাইপ ফাটি যোৱাৰ পিছত কি ভয়ংকৰ দৃশ্য এই দৃশ্য এবাৰ আপুনি ভালদৰে চাওক এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এয়া পানীৰ পাইপ ফাটি যোৱাৰ পিছত এনেদৰে অনৰ্গল পানী ওলাবলৈ আৰম্ভ কৰিছিল অনৰ্গল এনেদৰে পানীৰ পাইপ ফাটি যোৱাৰ পিছত পানীও বাহিৰলৈ নিৰ্গত হৈছিল আৰু যাৰ ফলত এয়া চাওক বাহন পৰ্যন্ত কেনেদৰে ক্ষতিগ্ৰস্ত হৈছে বহু ঠাইত ঘৰ পৰ্যন্ত ক্ষতিগ্ৰস্ত হৈছে ডাঙৰ ডাঙৰ ঘৰৰ দেৱাল পৰ্যন্ত ভাঙি পৰিছে আৰু আমি আপোনালোকক জনাব বিচাৰিছোঁ বহুকেইখন বাহন বোকাত পোত গৈছে আৰু পাহাৰৰ মাটি খহি পৰিছে বৃহৎ বৃহৎ গছ পৰ্যন্ত বাগৰি পৰিছে মানুহৰ চালিৰ ওপৰত মানুহৰ টিনপাত পৰ্যন্ত উৰি গৈছে অতি ভয়ংকৰ এই দৃশ্য আৰু সেই সময়তে গুৱাহাটী মহানগৰীৰ দুগৰাকী মহিলাৰ মৃত্যু হৈছে 20টা পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে অতি ভয়ংকৰ এই দৃশ্য অতি শিহৰণকাৰী এই দৃশ্য জাইকাৰ পাইপ ফাটি যোৱাৰ ফলত দুগৰাকী মহিলাৰ মৃত্যু হৈছে গুৱাহাটী মহানগৰীৰ খাৰগুলিত আজি গুৱাহাটী মহানগৰী অতিকে ব্যস্ত হৈ আছে 40,000-50,000 যুৱক যুৱতীৰে ভৰি আছে গুৱাহাটী মহানগৰী কাৰণ তেওঁলোক আহিছে নিযুক্তি পত্ৰ গ্ৰহণ কৰিবৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী পৰ্যন্ত গুৱাহাটীত আছে আৰু সেই দিনটোতে গুৱাহাটী মহানগৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত এক ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে পানীৰ পাইপত এই বিস্ফোৰণ সংঘটিত হৈছে জাইকাৰ পানীৰ পাইপ ফুটি দুগৰাকী মহিলাৰ মৃত্যু হৈছে খাৰঘুলি অঞ্চলত এই দৃশ্যটো এবাৰ ভালদৰে চাওক এই দৃশ্যটো অতি ভয়ংকৰ এই দৃশ্য সেই সময়ৰ যিটো সময়ত পানীৰ পাইপ ফুটিছিল আৰু তাৰপিছত অনৰ্গল এনেদৰে পানী ওলাবলৈ আৰম্ভ কৰিছিল আৰু চাওক পানীৰ ঢৌ যিফালে গৈছে সেই ঠাইত থকা পাহাৰৰ মাটি খহি পৰিছে সেই ঠাইত থকা বহু বাসগৃহ ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে আৰু বহু ভিডিঅ' আছে আমি আপোনালোকক সেই ভিডিঅ'সমূহ দেখুৱাম
বাকী অন্য লোকসকল কিমান বেছি ক্ষতিগ্রস্ত হৈছে আমি আপোনাৰ পৰা জানিব বিচাৰিছো জনাই আছো খাৰগুলিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে মই পিসিআর আৰু ডেস্কক অনুৰোধ কৰিম আৰু বহু ভিজুৱেল আছিল আমাৰ সাংবাদিক বহু আগতে গৈ সেই ঠাইৰ পৰা আৰু বহু ভিজুৱেল সংগ্ৰহ কৰিছিল সেই সমূহ দৃশ্য যদি সম্ভৱ হয় এবাৰ দেখুৱাও এই দুটা ভিজুৱেলৰ লগত আৰু বহু ভিজুৱেল আছিল গুৱাহাটী মহানগৰীৰ খাৰগুলিত ভয়ংকৰ ঘটনা সংঘটিত হয় পানীৰ পাইপ ফাটি যোৱাৰ ফলত দুগৰাকী মহিলাৰ মৃত্যু হৈছে দুগৰাকী মহিলা মৃত মহিলা দুগৰাকীৰ নাম সুমিত্ৰা ৰাভা আৰু একেটা সময়ত দৈৱকী হালৈ বুলি জানিব পৰা গৈছে বিশটাৰো অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকৰ বাসগৃহ পৰ্যন্ত ভাঙি গৈছে আৰু যি ঠাইত এই ঘটনা সংঘটিত হৈছিল সেই ঠাইত বৰ্তমান আৰক্ষী তথা জি এম ডি এৰ লোক গৈ উপস্থিত হৈছে বুলি জানিব পৰা গৈছে আমি অভিজিতৰ সৈতে পুনৰ সংযুক্ত হ'ব বিচাৰিম অভিজিত যদি আপুনি মোক শুনি আছে তেতিয়াহ'লে বৰ্তমান তাৰ পৰিৱেশ কেনেকুৱা সেই ঠাইত বৰ্তমান কি পৰিস্থিতি বিৰাজ কৰিছে এবাৰ জনাওক ব্যক্তিৰ এই মুহূৰ্তত আনুষ্ঠানিকভাৱে মৃত্যু হৈছে চিকিৎসালয়ৰ ফালৰ পৰা সেয়া ঘোষণা কৰা হৈছে এগৰাকী ব্যক্তিৰ কথা এই মুহূৰ্তত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে আন এগৰাকী ব্যক্তিৰ যি অৱস্থা সেয়া অতিকৈ সংকটজনক ইয়াৰ লগতে কেইবাগৰাকী খাৰগুলিৰ ইয়াৰ স্থানীয় লোক যি সময়ত পাইপ ফুটি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল সেই সময়ত কেইবাগৰাকী ব্যক্তি আঘাতপ্ৰাপ্ত হৈছিল মূল যিটো অভিকেন্দ্ৰ য'ৰ পৰা পাইপে বিস্ফোৰণ হৈছিল তাৰ দৃশ্য এই মুহূৰ্তত কেৱল টাইম এইটত এই মুহূৰ্তত দেখুৱাইছোঁ যে জি এম চিৰ বিষয়াসকল আহি উপস্থিত হৈছে অপাৰেশ্যন অব্যাহত ৰাখিছে মই নয়ন বৈশ্যক অনুৰোধ জনাম দেখুৱাবলৈ এই মুহূৰ্তত যিটো পাইপ ফুটিছিল সেই পাইপৰ মই দৃশ্য দেখুৱাইছোঁ এক ভয়ংকৰ ঘটনা এক ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল য'ৰ পৰা আচলতে পাইপ ফুটিছিল পদপথৰ মাজৰ ইয়াত এটা দীঘলীয়া এটা পথ আছে সেই পথৰ মাজতেই এই ভয়ংকৰ পাইপ সেই ভয়ংকৰ পাইপ ফুটিছিল আৰু এই ভয়ংকৰ পাইপ ফুটি এক বহু দূৰলৈকে এই পানী গৈছিল ইয়াৰে যিসকল স্থানীয় লোক সেই স্থানীয় লোকৰ ঘৰৰ কাষৰ যি পাইপ সেই পাইপ ফুটি পৰ্যন্ত আচলতে বহুতো লোক আঘাতপ্ৰাপ্ত হোৱা পৰিলক্ষিত হৈছে মই নয়ন বৈশ্যক অনুৰোধ জনাম যে পদপথৰ মাজত খাৰগুলিলৈ যোৱাৰ যিটো পদপথ সেই পদপথৰ মাজত চাওক এটা পাইপ এই ভয়ংকৰ জাইকাৰ যিটো পাইপ সেই জাইকাৰ এই পাইপৰ পৰাই এই পানী ফুটিছিল যাৰ কাৰণে এই ভয়ংকৰ যি ঘটনা সেই ঘটনা হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত জি এম চিৰ বিষয়াসকল আহি উপস্থিত হৈছে কৰ্মচাৰী উপস্থিত হৈছে সম্পূৰ্ণ যিটো পথ এই পথটো বন্ধ কৰি দিয়া হৈছে অপাৰেশ্যন অব্যাহত ৰাখিছে চাওক কিদৰে এই পাইপ ফুটিছিল আৰু যাৰ কাৰণে এই মুহূৰ্তত ইয়াত আহি আচলতে
তেওঁলোকে এই যে মূল যেটো অভিকেন্দ্র পাই বিস্ফোরণ হওয়া যেটো অভিকেন্দ্র সেই অভিকেন্দ্রৰ দৃশ্য এই মুহূর্তত আমি দেখুৱাইছো নয়ন বৈশ্যক মই অনুরোধ জনাইছো দেখুৱাবলৈ যে এই মুহূর্তত জি এম চিৰ বিষয়াসকল আহি উপস্থিত হৈছে তেওঁলোকে উপস্থিত হৈ যিটো পাইপ ফুটিছিল আচলতে সেই স্থানৰ যিটো দৃশ্য সেই দৃশ্য এই মুহূর্তত দেখুৱাবলৈ কি এক ভয়ংকৰ ঘটনা সম্পূৰ্ণ যিটো অংক চিত্ৰ হৈ গৈছে সম্পূৰ্ণ অংক যি ৰাজপথ সেই ৰাজপথৰ পৰা আচলতে যি পথ সেই পথৰ মাজত প্ৰায় দুই পৰা তিনি ফুট চাৰি ফুট পৰ্যন্ত দহ দেখা ইয়াত পৰিলক্ষিত হৈছে ইয়াৰ লগতে জি এম ডিৰ শীৰ্ষ বিষয়াসকল ইয়াত আহি উপস্থিত হৈছে অভিযান অব্যাহত আছে চাওক কিদৰে পথৰ মাজৰ পৰা যি আচলতে পথ সেই পথৰ যি চি চি ব্লকৰ যি পথ সেই পথৰ যিসমূহ আচলতে স্থান সেইসমূহ স্থান ইয়াত ভাঙি যোৱা পৰিলক্ষিত হৈছে মই নয়ন বৈশ্যক অনুৰোধ জনাইছোঁ যিটো মূল অভিকেন্দ্ৰ যি পাইপ ফুটিছিল এয়া চাওক যি পাইপ ফুটিছিল সেই পাইপৰ যি মেইন আচলতে মূল যিটো অভিকেন্দ্ৰ সেই অভিকেন্দ্ৰটো এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ ইয়াৰ লগতে জি এম চিৰ বিষয়াসকল জি এম ডিৰ বিষয়াসকল এই স্থানত আহিছে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ঠিক একেদৰে আৰক্ষী প্ৰশাসনৰ লোকো ইয়াত আহি তেওঁলোকে উপস্থিত হৈছে মই পোনপটীয়াকৈ নয়ন বৈশ্যৰ সহযোগত দেখুৱাইছোঁ যি স্থানত হৈছিল ইয়াৰ পৰা প্ৰায় এশ মিটাৰ পৰ্যন্ত দুশ মিটাৰ তিনিশ মিটাৰ পৰ্যন্ত ক্ষতিগ্ৰস্ত হৈছে এই সম্পূৰ্ণ যিটো অঞ্চল খাৰগুলিৰ এই সম্পূৰ্ণ অঞ্চলটো ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে ৱাল যিকোনো ৱাল ৱালসমূহ দেখা পোৱা পৰিলক্ষিত হৈছে যে কিদৰে ভাঙি এক প্ৰকাৰৰ তছনছ হৈ পৰিছে ইয়াৰ স্থানীয় যিসকল লোক সেইসকল স্থানীয় লোকৰ যি ঘৰ সেই ঘৰ এক প্ৰকাৰে ভাঙি যোৱা পৰিলক্ষিত হৈছে ঘৰৰ যিসমূহ আচবাবপত্ৰসমূহ এই মুহূৰ্তত ভাঙি তছনছ হৈছে আহত লোকসকলক চিকিৎসালয়লৈ লৈ যোৱা হৈছে সমান্তৰালকৈ এগৰাকী ব্যক্তিৰ মৃত্যু হোৱা বুলি এই মুহূৰ্তত আমি আনুষ্ঠানিকভাৱে খবৰ লাভ কৰিছোঁ ঠিক একেদৰে কেইবাগৰাকী ব্যক্তিক চিকিৎসালয়ত লৈ যোৱা হৈছে জি এম চিৰ আৰক্ষীৰ বিষয়াসকল এই মুহূৰ্তত ঘটনাস্থলীত আহি উপস্থিত হৈছে ঠিক একেদৰে জি এম চিৰ যিসকল বিষয়া সেইসকল বিষয়া এই মুহূৰ্তত অপাৰেশ্যনত লগা পৰিলক্ষিত হৈছে যি মূল পাইপ সেই মূল পাইপ ফাটি যোৱা পৰিলক্ষিত হৈছে যাৰ কাৰণে এক ভয়ংকৰ জলবোমা ইয়াত দেখা পোৱা পৰিলক্ষিত হৈছে আৰু এই জাইকাৰ প্ৰতি যিসমূহ আচলতে যি পূৰ্বৰ পৰা যিসমূহ অভিযোগ আছিল সেইসমূহ অভিযোগ আচলতে গুৰুত্ব সহকাৰে কোনো লৈছিল নে নাই সেয়া আজি এটা ডাঙৰ প্ৰশ্ন হ'ব কাৰণ ইয়াৰ দুগৰাকী ব্যক্তিৰ এই মুহূৰ্তত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে আন এগৰাকী ব্যক্তি এই মুহূৰ্তত সংকটজনক অৱস্থাত আছে ঠিক একেদৰে এই স্থানৰ খাৰগুৰিলৈ যোৱা যিটো মূল পথ এই পথৰ মাজত যি ঘটনাটো সংঘটিত হ'ল এই ঘটনা কিন্তু এই মুহূৰ্তত সমগ্ৰ ৰাজ্য কঁপাই গৈছে কাৰণ পাইপ ফুটি যিদৰে এগৰাকী ব্যক্তিৰ এই মুহূৰ্তত মৃত্যু হ'ল এয়া কিন্তু আচলতে সঁচাকৈ এক আচলতে জবাব দিব লাগিবই চৰকাৰে কাৰণ এই যি আচলতে অভিযোগ এই অভিযোগ কোনো নতুন নহয় পূৰ্বৰে পৰা এনেবোৰ অভিযোগ আছিলে আৰু এই মুহূৰ্তত জি এম চি জি এম ডিৰ বিষয়াসকল আহি উপস্থিত হৈছে এগৰাকী জি এম ডিৰ বিষয়াও ইয়াত উপস্থিত হৈছে আৰক্ষী প্ৰশাসনৰ বিশেষ বিষয়াসকল আহি উপস্থিত হৈছে তেওঁলোকৰো আমি এই মুহূৰ্তত দৃশ্য ল'ম তেওঁলোকৰো আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম কিন্তু মই নয়ন বৈশ্যক এই মুহূৰ্তত অনুৰোধ জনাইছোঁ যে কিদৰে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছিল ইয়াৰ যিসকল স্থানীয় লোক স্থানীয় যিসকল লোকৰ আমি ভাষ্য গ্ৰহণ কৰিবলৈ আমি চেষ্টা কৰিম কাৰণ যি এটা ভয়ংকৰ ঘটনা সেই ভয়ংকৰ ঘটনাৰ পাছতে এই মুহূৰ্তত এই যিটো স্থানৰ আচলতে খাৰগুলি যিসকল স্থানীয় লোক সেইসকল লোকে এই মুহূৰ্তত নিৰাপদ স্থানলৈ গতি কৰা পৰিলক্ষিত হৈছে ঠিক একেদৰে যি ইয়াৰ স্থানীয় লোকে এই মুহূৰ্তত ভয় শংকাত সময় পাৰ কৰিব লগা হৈছে মই স্থানীয় লোক আছে তেওঁলোকৰ পৰাও মই এই মুহূৰ্তত ভাষ্য ল'ম আপোনাৰ ঘৰ ইয়াতেনে মোৰ ঘৰ অকণমান আগতে মানে মই নিউজ চালোঁ চাওঁতে গম পালোঁ গম পাই তাৰমানে আহিলোঁ আৰু চাবৰ কাৰণে ইয়াতে তাৰমানে পানীটো পৰি আছে তাকে চাব আহিলোঁ আপোনাৰ ইয়াত হয় মই ওপৰত থাকোঁ তাৰমানে ঘটনাটো তিনিটামান বজাত ঘটিছিল ঘটাৰ লগে লগে তাৰমানে মোক খবৰ দিলে খবৰ দিয়াৰ লগে মই পি এম চিত মই জনালোঁ পি এম চি বিভাগে জনালোঁ যোৱাৰ লগে লগে লালচিঙত বন্ধ কৰি দিলে বন্ধ কৰাৰ লগে যদি সেইখিনি সময়তে বন্ধ নকৰিলে তেনেহ'লে আৰু ভয়ানক সৃষ্টি হ'ল হয় আহি কিনে গাড়ী এখন বাগৰি আছে আৰু এই ধৰণৰ ঘৰ তিনিঘৰ সাতঘৰ মানুহ ইঞ্জিয়ৰ হৈছে আমিতো তিনিজনক মেডিকেলত লৈ যোৱা হৈছে তাৰে এজনটো ঢুকালে গমেই পাইছে এতিয়া বাকী চলি আছে জাইকাৰ যিটো এইটো প্ৰজেক্ট এইটো প্ৰজেক্ট আমি জনা মতে প্ৰায় তিনি বছৰ পূৰ্বৰ পৰাই কাম চলি আছিলে এতিয়া পাঁচ ছয় বছৰ পৰ্যন্ত হৈ যাব কাম চলি আছে কামটো ইতিমধ্যেতো ধৰক পানীটো মানে লালচিঙৰ পৰা পানীটো আহে ৰাংচা আহিলে পানীটো ষ্ট'ৰ কৰা তাৰ পৰা পানীটো ডিষ্ট্ৰিবিউচন হৈ আছে এইটো ট্ৰেন্সমিশ্যন লাইন চলি আছিল পানী চলি আছিল কিন্তু কথা হ'ল কি তেওঁলোক যিটো মানে জইন আছে জইনত মানে কিবা কাৰণে এইটো ফল্ট হৈ গ'ল ফল্ট হৈ কিনে এনেকুৱা ঘটনা এটা ঘটি গ'ল যিটো ঘটনা নেকি সাংঘাটিক ভয়ানক আৰু মানে ভাবিব নোৱাৰি আৰু হয়তো মানে আৰম্ভণিত আমি যিটো দৃশ্য দেখা পাইছিলোঁ যে একদম মানে দুশ মিটাৰ তিনিশ মিটাৰ ওপৰলৈকে পানী মানে যিটো মানে এটা হেৰি মানে ধোঁৱা ধোঁৱা দেখা অৱস্থা এটা হৈছিল মানে দুশ মিটাৰ পৰ্যন্ত পানী ইয়াৰ পৰা গৈছে দুশ মিটাৰ
200 মিটাৰ বেছি হ'ব সিমান পৰ্যন্ত পানীটো মানে স্পীডত তালৈকে গৈছে। তাৰ মানে মানুহ ভয়ত শংকা হৈ গৈছে, ঘৰৰ পৰা ওলাই আহিছে, ঘৰৰ ৱালবিলাক জিকি গৈছে, মানে পানী তিতি গৈছে, সেনেকুৱা ধৰণৰ অৱস্থা হৈছে। কিমান পৰিয়ালে ইয়াত এতিয়া বৰ্তমান ক্ষতিগ্ৰস্ত হৈছে? এতিয়ালৈকে 7 ঘৰ পৰিয়াল, তাৰমানে বিশেষভাৱে 7 ঘৰ বেছি ক্ষতি হৈছে। 7 ঘৰ বেছিকৈ ক্ষতি হ'ল, খৰচ ঘৰ ভাঙি গ'ল, আৰু ঘৰতো গাড়ীখন ভাঙিলে, গাড়ীখন বাগৰি গ'ল। এতিয়া 7 ঘৰ পৰিয়াল আমাৰ বৰ্তমানলৈকে আমাৰ ইঞ্জুৰ হৈছে। তেখেতক আমি ৰাতি মানে তেওঁলোক কেম্প পাতি কিনে স্কুলত আমি তেওঁলোকক এটা আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰিছে আমাৰ কমিটিয়ে। সেইখিনি এতিয়া ঠিকে আছে, কিন্তু মানে ভয়ানক এটা সৃষ্টি হৈ গৈছে। চকুৰ সন্মুখতে তাৰমানে মানে ভাবিব নোৱাৰা দৃশ্য, তাৰমানে মানে ধোঁৱা ধোঁৱা এনেকুৱা এটা অৱস্থা হৈ গৈছে। আৰু সেই নষ্ট হৈ গৈছে আজি 5-6 বছৰ 7-8 বছৰ হৈ গৈছে। গতিকে নহয় কি হ'ব, পুৰণি হৈ গৈছে। আজি পানী দিম, কালি পানী দিম, কালি পানী দিম কৰি আছে। গতিকে আজি লৈ মানে খাৰ ঘূৰি ৰাইজে পানীয়ে পোৱা নাই। গতিকে যিটো তিৰোতা ঢুকাইছে তেওঁতো একদমে দুখীয়া, কি দিব সিহঁতক? দুখীয়া ঘৰৰ মেক্সিমাম মানুহ দুখীয়া, মেক্সিমাম। গতিকে এতিয়া দিব ধৰক এককালীন সাহায্য দিব, তাৰ বাহিৰেতো আৰু একো নাই। ঠিক আছে। আৰু যিগৰাকী মহিলাৰ এই মুহূৰ্তত মৃত্যু হৈছে, আমি ইয়াৰে স্থানীয় লোকৰ পৰা আমি জানিব পৰা মতে মহিলাগৰাকী অতি দৰিদ্ৰ পৰিয়ালৰ মহিলা। যিগৰাকী মহিলা এই যি জলবোমা, সেই জলবোমাৰ সময়তে তেওঁ এক প্ৰকাৰে উঠি গৈছিল, পানীত উঠি গৈছিল, বহু ওপৰলৈকে তেওঁ উঠি গৈছিল, আৰু যাৰ কাৰণে তেওঁক আচলতে ঘটনাস্থলীতে তেওঁ মৃত্যু হৈছে। চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে তেওঁক আনুষ্ঠানিকভাৱে মৃত বুলি ঘোষণা কৰিছে। আৰু ইয়াৰ যি এক ভয়ংকৰ কাণ্ড, জাইকাৰ যিটো ভয়ংকৰ কাণ্ড, সেই জাইকাৰ ভয়ংকৰ কাণ্ডক লৈ এই মুহূৰ্তত বিভিন্ন ধৰণৰ প্ৰশ্ন উদয় হৈছে। SDRF NDRFৰ জোৱানসকলে ইয়াত আহি উপস্থিত হৈছে আৰু তেওঁলোকেও ঘটনাস্থলীত যি উদ্ধাৰ অভিযান তেওঁলোকে অব্যাহত ৰাখিছিল, ঠিক একেদৰে যি স্থানৰ পানী পাইপ ফুটিছিল সেই স্থানত আচলতে তেওঁলোকে এই মুহূৰ্তত অপাৰেশ্যন চলোৱা পৰিলক্ষিত হৈছে। মই নয়ন বৈশ্যক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এই যিটো পানীৰ পাইপ দেখিছে, এই পাইপটোৰ কাষত থকা যিটো আচলতে স্থান, সেই যিটো ছিদ্ৰ, সেই ছিদ্ৰটো আপোনালোকে দেখিলে কল্পনা কৰিব পাৰিব যে কিমান মিটাৰ বা কিমান দৈৰ্ঘ্যলৈকে ফাটি গৈছিল, আৰু যাৰ কাৰণে এই যি স্থানৰ পৰা আচলতে পাইপ পানী নিগৰি কিমান বহু স্পীডত, বহু গতিত আচলতে মানুহৰ ঘৰলৈকে গৈছিল, আৰু মূল যিটো পথ, সেই মূল পথতে এই ঘটনাটো সংঘটিত হৈছিল। আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে, এগৰাকী মহিলাৰ মৃত্যু হৈছে, আন এগৰাকী মহিলাৰ জীৱন মৃত্যুৰে এই মুহূৰ্তত চিকিৎসালয়ত যুঁজিছে, আন কেইবাগৰাকী ব্যক্তি আঘাতপ্ৰাপ্ত হৈছে। ঠিক সমান্তৰালকৈ স্থানীয় লোকৰ মাজত এক প্ৰকাৰে হোৱা ধোৱা লগা পৰিলক্ষিত হৈছে। স্থানীয় লোকসকল যিহেতু আছে, স্থানীয় লোকসকলৰ মই ভাষ্য ল'ম, কিন্তু এই মুহূৰ্তত যিহেতু উদ্ধাৰ অভিযান চলিছে, সেই উদ্ধাৰ অভিযানৰ দৃশ্যও মই দেখুৱাই লৈছোঁ। এক প্ৰকাৰে নয়ন বৈশ্যক মই অনুৰোধ জনাইছোঁ যে কিদৰে আচলতে ভাঙি এক প্ৰকাৰে তছনছ হৈছিল পানীৰ যি খুঁত, পানীৰ যি আচলতে গতি, পানীৰ সেই গতিৰ কাৰণে চাওক এক প্ৰকাৰৰ যথেষ্ট এক যি পানীৰ গতি আছিল, সেই পানীৰ গতিৰ কাৰণে এক প্ৰকাৰৰ ধ্বংসস্তূপত পৰিণত হৈছিল খাৰগুলি পাহাৰ। বা মই আপোনাক কাকলৈ আছে, আপোনাৰ ঘৰ ইয়াতে? আপোনাৰ ইয়াতে নহয় ঘৰ। বাৰু যি কি নহওক, খাৰগুলিৰ এই স্থানৰ এই মুহূৰ্তৰ দৃশ্য মই নয়ন বৈশ্যৰ সহযোগত মই দেখুৱাই গৈছোঁ। কিদৰে ঘৰৰ আচলতে ঘৰৰ আইনা যি নমুনা,
ভয়ংকর রূপ দেখিলে পোৱা যায়। জাইকাৰ পানীৰ পাইপ ফুটি দুগৰাকী মহিলাৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। আৰু সেই ঠাইৰ পৰা আমাক পোনপটীয়াভাৱে সকলোবোৰ দৃশ্যাৱলী সকলোবোৰ ঘটনাৰ সবিশেষ জনাই আছে আমাৰ সাংবাদিকে। আমি দৃশ্যাৱলী আপোনালোকক দেখুৱাই আছোঁ। গুৱাহাটী মহানগৰীৰ খাৰগুলিত এই ভয়ংকৰ ঘটনা দেখিবলৈ পোৱা গৈছে। জয়কাৰ পানীৰ পাইপ ফুটি দুগৰাকী মহিলাৰ মৃত্যু হৈছে। এগৰাকী মহিলাৰ নাম হৈছে জয়বকী হালৈ আৰু আনগৰাকী মহিলাৰ নাম হৈছে সুমিত্ৰা ৰাভা। 20ৰো অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে। বিলাসী বাহন পৰ্যন্ত বোকাত পোত খাইছে, পাহাৰৰ মাটি পৰ্যন্ত খহি পৰিছে।